ছোট মগজৰ ল'ৰা অ মই ধৰ্ম দেৱ দেৱী মন্দিৰ নামঘৰ একোটি ধৰ্মীয় দুৰ্বলতা নাম এইটো এতিয়া জীৱনৰ এই ভাতি বয়সত ধৰ্মৰ স্থান মঠ মন্দিৰৰ প্ৰতি ভগৱান দেৱ দেৱীৰ প্ৰতি মোৰ মনটো এইদৰে আকৰ্ষিত হৈছে কিয় এয়াই নেকি বৃত্তি স্নেহৰ কাৰণ এই নেকি অপত্য স্নেহ এয়ে নেকি পিতৃ হৃদয়ৰ দুৰ্বল হে ভগৱান তুমি মহান তুমি তুমি মই আপোনাক
কিন্তু জীয়েকৰ ঘৰখনৰ প্ৰতিটো প্ৰতিটো কথাতে বিৰোধ কৰা, জীয়েকৰ ঘৰখনৰ বিৰুদ্ধে অনবৰতে কথা কয়, উচতাই উচতাই ডিভৰ্চ কেছ ফাইল কৰি দিয়া, বেছি মৰম কৰা দেখুৱাবলৈ গৈ চঠে মধে বস্তু কিনি দিয়া, এইবিলাক জানো অপৰাধত নকৰে। এখন সুখৰ সংসাৰৰ দুটা জীৱন ধ্বংস কৰি পাব, বাকী আছে তাক কেনেকৈ ভালদৰে ৰাখিব পাৰি ককা আৰু দেউতাক হিচাপে আপোনালোকে আলোচনা কৰক। মই ভাবি আছো মাষ্টৰ মানুহ কথাই প্ৰতি উপদেশ দিয়াক দা বেয়া নাপাওঁ। বেয়া পোৱাৰ প্ৰশ্নই নুঠে, আপুনিতো কোনো মিছা কথা কোৱা নাই, বুজোতে বহুত ফলত হ'ল, সেইবুলি সময়টো উকলি যোৱা নাই আৰু সময় উকলি যোৱা নাই কাৰণে মই আজি তোমাক ইয়ালৈ মাতি আনিছো। মই ঠিক একো বুজি পোৱা নাই আৰু নবুজাৰ কথাৰ কোনো একো নাই। মোৰ চিধা কথা, তুমি তোমাৰ ছোৱালীক লৈ যোৱা।